তুমি যদি কামটো ভালকৈ এফিচিয়েণ্টলি কৰিবই নোৱাৰা তেনেহ'লে কোনোবা ছিনিয়ৰৰ হেল্প নল'লা কিয়? যদি কিবা কনফিউজন আছিল মোক নুসুধিলা কিয়? দায়িত্ববোৰ পালন কৰিব নোৱাৰিলে দায়িত্ববোৰ ল'বই নালাগে। এনেকুৱা ইনএফিচিয়েণ্ট মানুহ মই একেবাৰে ভাল নাপাওঁ। অজয়ৰ লগত তোৰ কিহৰ সম্পৰ্ক? অজয় দাৰ লগত মোৰ কি বেলেগ সম্পৰ্ক থাকিব পাৰে সৰুমা? তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।